পৌৰ নিৰ্বাচনত ভংগ হল মিত্ৰজোঁটৰ মিত্ৰতা। চাবুৱা বঙাইগাঁও অভয়পুৰীত ভাগে ভাগে প্ৰাৰ্থী প্ৰক্ষেপ অগপ আৰু বিজেপিৰ। বঙাইগাঁও পৌৰসভাৰ 25টা আসনৰ 24টাতেই প্ৰাৰ্থী ঘোষণা অগপৰ। অভয়পুৰীতো আটাইকেইখন আসনতে প্ৰাৰ্থিত্ব প্ৰদান অগপৰ। বঙাইগাঁও পৌরসভার অন্তর্গত আমার 25টা ওয়ার্ডত 24টা আমি প্রার্থী ঘোষণা হয়ে গেল। আর ঠিক তেনেদরকে বঙাইগাঁও জেলার অন্তর্গত অভয়পুরী পৌরসভাতো আমার 11টা ওয়ার্ডত আমি 11টা প্রার্থী ঘোষণা করা হয়ে গেল। সাবুয়াতো পৃথকে পৃথকে অগপ বিজেপি, 10টা ওয়ার্ডতেই প্রার্থিত্ব ঘোষণা বিজেপির। পৌরসভাত মিত্রতা না থাকিলেও সাধারণ নির্বাচনত থাকিব মিত্রতা। গোলকগঞ্জের 10টা ওয়ার্ডর বাবেই হাজু বিজেপি, মনোনয়ন দাখিলৰ বাবে সাজু প্ৰাৰ্থীসকল। ধেমাজি জিলাৰ বাণিজ্যিক নগৰী চিলাপথাৰৰ আটাইকেইটা ৱাৰ্ডতে বিজেপি প্ৰাৰ্থীৰ জয়লাভৰ দাবী বিজেপি নেতৃবৃন্দৰ। পৌৰ নিৰ্বাচনৰ ধামখুমীয়াৰ মাজতে বিশ্বনাথত কংগ্ৰেছ ত্যাগ কৰি বিজেপিত যোগদান একাংশৰ, বিপৰীতে বিজেপিৰ প্ৰতিও মোহভংগ একাংশৰ। যোৰহাটত বিজেপি নেত্ৰীৰ কংগ্ৰেছত যোগদান। যিটো সময়ত ভাৰতীয় জনতা পাৰ্টিৰ কোনো মানে শক্তিশালী ভূমিকা নাছিলে যেতিয়া, কিন্তু তেওঁলোকে ইমান কষ্ট কৰি দলটো যথেষ্ট ত্যাগ কৰি দলটো আগবঢ়াই নিয়াত সহায় কৰিলে, কিন্তু এতিয়া যেতিয়া চৰকাৰখন শক্তিশালী ৰূপত থিয় হৈছে তেওঁলোকে কি কৰিছে, কিছুমান দুৰ্নীতিৰ ভ্ৰষ্টাচাৰৰ লগত লগ হৈ থকা লোকসকলক দলটোলৈ আনি পেলাই আমি যিসকল পুৰণা কৰ্মী আছোঁ তেওঁলোকক মানে আঁতৰাই দিছে। কংগ্ৰেছ নেতা ৰাণা গোস্বামীৰ সংবাদমেল। কি ইছ্যু লৈ তিতাবৰ মৰিয়নী তিয়ক আৰু 100 প্ৰায় 100 গৰকা এবাৰ পৌৰসভা, যোৰহাট পৌৰসভা কি ইছ্যু লৈ কংগ্ৰেছ দল এবাৰ জনতাৰ মাজলৈ যাব আৰু কিমান আশাবাদী যে এইবাৰ পৌৰসভা কংগ্ৰেছ দলে গঠন কৰিব পাৰিব, কিমান আশাবাদী? চক, আমি 4খন পৌৰসভাই আমি দখল কৰিম বুলি আমি দৃঢ় প্ৰতিজ্ঞ। তিয়কত উন্নয়নৰ লিখিত প্ৰতিশ্ৰুতি দিয়া প্ৰাৰ্থীকহে ভোট দিব ভোটাৰে। নামৰূপ নাহৰকটীয়া কৰিমগঞ্জৰ বিজেপিৰ প্ৰাৰ্থীৰ তালিকা প্ৰকাশ। প্ৰাৰ্থী তালিকা ঘোষণা বিৰাখীপাৰা, চাপতগ্ৰাম আৰু চাপৰ পৌৰসভাৰ। গহপুৰ, চতিয়া আৰু মৰিগাঁও পৌৰসভাৰো বিজেপি দলৰ প্ৰাৰ্থীসকলৰ তালিকা ঘোষণা। শাসকীয় দলৰ ব্যাপক তৎপৰতাৰ বিপৰীতে কংগ্ৰেছৰ স্থিতি হৈ পৰিছে অতিকৈ নিশকটীয়া। গহপুৰৰ কংগ্ৰেছ কাৰ্যালয়ত নেমাওমাও পৰিৱেশ। বঙাইগাঁও আৰু চাবুৱাত অলক্ষ্যৰ বিপৰীতে ৰঙিয়াত ঐক্যবদ্ধ যুঁজ বিজেপি এজিপিৰ। মুঠ 10খন আসনৰ 2খনত অগপ আৰু 8খনত প্ৰতিদ্বন্দ্বিতা কৰিব বিজেপিয়ে। পৌৰসভাৰ কাৰণে আমি 10খন আসনৰ ভিতৰত 2খন আসনত অসম গণ পৰিষদ দলে প্ৰতিদ্বন্দ্বিতা কৰিব আৰু 8টা আসনত আমাৰ মিত্ৰ দলৰ ভাৰতীয় জনতা পাৰ্টিয়ে প্ৰতিদ্বন্দ্বিতা কৰিব। এইদৰে উজনি নামনিৰ সকলোতে চলিছে পৌৰ নিৰ্বাচনৰ গুণাগথা। অপেক্ষা 6 মাৰ্চৰ ভোট গ্ৰহণলৈ। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।